আজি সঁচাকৈ আমাৰ চাপৰ অঞ্চলৰ কাৰণে এটা সুখবৰ যে আমাৰ এই অঞ্চলত আমাৰ মেগা অটো এজেঞ্চি ইয়ামাহাৰ এটা শ্ব'ৰুম আজি ইয়াতে আৰম্ভ কৰা হ'ল। আৰু এই শ্ব'ৰুমটো আৰম্ভ কৰিছে আমাৰ মৰে ভাগিন ল'ৰা কহিনুৰ আহমেদ। যে মই আশা ৰাখিম আজি যিটো সময় যোগাযোগ আৰু ব্যৱস্থাত পৰিবহণৰ যোগাযোগ ব্যৱস্থাৰ ক্ষেত্ৰত আমাৰ বাইক ইত্যাদিৰ অতি প্ৰয়োজন। আৰু মই যিমানখিনি গম পাইছোঁ যে চাপৰ অঞ্চলত বোধ কৰোঁ ইয়ামাহাৰ তেনেকুৱা শ্ব'ৰুম নাই, গতিকে এই শ্ব'ৰুমটোৱে মই আশা ৰাখিম যে আমাৰ এইখিনি অঞ্চলৰ এই পিছপৰা অঞ্চলটোৰ আমাৰ যিখিনি যুৱক আছে বা মানুহ আছে তেওঁলোকে আৰু দূৰত যাব নালাগে, ইয়াতে আমাৰ তেওঁলোকৰ যিটো অভাৱ সেই অভাৱখিনি পূৰণ হ'ব। মই আশা ৰাখিম যে এই শ্ব'ৰুমটোৱে আমাৰ এই অঞ্চলৰ যিখিনি বিশেষকৈ যুৱক শ্ৰেণী আছে তেওঁলোকৰ যিখিনি চাহিদা সেই চাহিদাটো পূৰণ কৰাত সহায় কৰিব। লগতে এটা শ্ব'ৰুম এটা খুলিলে ইয়াতে অকল শ্ব'ৰুমৰ গৰাকীয়ে শ্ব'ৰুমটো চলাব নোৱাৰে, ইয়াতে বহুত তেনেকুৱা সংস্থাপনৰ কম বেছিকৈ হ'লেও কেইগৰাকীমান আমাৰ ইয়াতে যুৱক বা যুৱতী ইয়াতে কৰ্মসংস্থান এটা সুবিধা পাব। সেইটো মই সেইকাৰণে শুভেচ্ছা জনাইছোঁ আৰু আশা ৰাখিম এই শ্ব'ৰুমটো চলাই নিয়াৰ ক্ষেত্ৰত আমাৰ এই অঞ্চলৰ সকলো ৰাইজে সহায় সহযোগিতা আগবঢ়াব। আৰু এই শ্ব'ৰুমটোৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ যাতে ভৱিষ্যততে আমাৰ এই অঞ্চলৰ যিখিনি ল'ৰা ছোৱালী বা এইখিনি যুৱক যুৱতী তেওঁলোকৰ যিখিনি প্ৰয়োজন সেই প্ৰয়োজনখিনি পূৰাব পাৰে। সকলো ধৰণৰ বাইক ইয়াতে পোৱা যাব। মেগা অটো এজেঞ্চি ময়ে অনাৰ হয়। মোৰ নাম হৈছে কহিনুৰ আহমেদ। কথা হৈছে ইয়াতে ফাইনেন্স সকলো ধৰণৰ ফাইনেন্সৰ ব্যৱস্থা আছে, বাকী আপোনালোকৰ যিকোনো মানুহৰ কাৰণে মানে ঘূৰি যাব নালাগে, কাষ্টমাৰ আহে যায় ফাইনেন্সখিনি গোটেইখিনি ব্যৱস্থা কৰি দিয়ে। ইয়াৰ সকলো ধৰণৰ বাইক পোৱা যাব, লগতে আপোনাৰ ৱৰ্কশ্বপৰ ব্যৱস্থা আছে, ছাৰ্ভিচৰ গোটেইখিনি ব্যৱস্থা পাই যাব।